মৰিগাঁও সদৰ থানাৰ অন্তৰ্গত ভূৰবন্ধা কটাগুৰি কুঁৱৰ গাঁৱত সঞ্জীৱ পাত্ৰৰ বাসগৃহত শুই থকা অৱস্থাতে প্ৰায় 8 বছৰ বয়সৰ মামণি পাত্ৰ নামৰ শিশুটিৰ মৃতদেহ উদ্ধাৰ কৰা হয়। গাঁৱৰ ৰাইজে ঘটনাৰ খবৰ পাই গাঁও প্ৰধানক খবৰ দিয়ে। পৰৱৰ্তী সময়ত মৰিগাঁও আৰক্ষীৰ লগতে কাৰ্যবাহী দণ্ডাধীক্ষ উপস্থিত হৈ মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে। মৰণোত্তৰ পৰীক্ষাৰ ফলাফলৰ পিছতহে ঘটনাৰ সবিশেষ জানিব পৰা যাব। মানে দুখৰ ঘটনা, আমাৰ অগুৰি কটাগুৰিত আমাৰ এজনী সৰু শিশু মাজনী পাটৰ মৃতদেহটো পোৱা হৈছে। মৃতদেহটো তেওঁ নিজৰ বাসগৃহতে পোৱা হৈছে। আমি এতিয়া মই আপোনাৰ এই মৰিগাঁও জিলাৰ ইলেকশ্যন অফিচাৰ মেজিষ্ট্ৰেট হয় মই ইনকুৱেষ্টটো কৰিলোঁ পুলিচৰ সৈতে আহি। আপোনাৰ এতিয়া প্ৰিলিমিনেৰী ৰিপৰ্ট মতে আমি পষ্টমৰ্টেমটো কৰাব লাগিব আৰু অলপমান মানে তেওঁ বিচেৰা চিচেৰা যোনবিলাক মানে চেম্পলছবিলাক আপোনাৰ কালেক্ট কৰিবলৈ ডক্টৰক নিৰ্দেশ দিয়া হৈছে। এতিয়া পুলিচে গৈ আপোনাৰ পষ্টমৰ্টেম কৰাব, তাৰপিছত সবিশেষ জনাব পৰা যাব। ধন্যবাদ। এইটো নম্বৰ 7 দিয়ক।